জীৱন অতীত অতীত বুলি নাথাকিবা বহি, অতীতৰ কাহিনী নাহে উভতি, নাপায় তাক বিচাৰি, কোনে জানে কাৰ কি ভাগ্য, কোনে জানে কাৰ কি দুৰ্ভাগ্য, আজি আছোঁ কাইলৈ নাই, এই মায়াবিনৰ সংসাৰত তথাপিও যেন আমি অহংকাৰত লিপ্ত নিজৰ নিম্নকতা। জীৱনৰ যুদ্ধ অক্লান্ত সৈনিক মই, বাৰে বাৰে হাৰো যেন পৰাজয়, আন্ধাৰৰ বাটত ভেটিছোঁ মই যাম আগুৱাই, কাৰণ যুঁজি যুঁজি হাৰিলোঁ জীৱনৰ প্ৰকৃত মাদকতা বিচাৰি পাম।